তো হ্যালো বন্ধুসকল, নতুন এটা ভিডিওলৈ স্বাগতম জনাইছোঁ। আজি 10-12 দিন আকৌ হৈ গ'ল ভিডিঅ' নিদিয়া, তাৰ বাবে মই আকৌ ক্ষমা বিচাৰিছোঁ। কাৰণ কি হৈছে জানো, মোৰ নিজেই মই ক'ব পৰা নাই। আজি ভালেখিনি দিন হ'ল ভিডিঅ' বনাব মনে নোযোৱা হৈ গৈছে, কেলৈ জানো মই নিজে ক'ব পৰা নাই যে ডেইলি ভিডিঅ' দিব লাগে। হ'লেও মানে মোৰ মানে মনটো কি হৈছে মই ক'ব পৰা নাই। তাকে ভাবিছোঁ এনেকৈ কৰি থাকিলেতো নহ'ব, আপোনালোকে সকলোৱে বেয়া পাব বুলি মই এতিয়া ডেইলি ভিডিঅ' দিম বুলি ভাবিছোঁ। আৰু কি একচুৱেলি গোটেই বৰষুণ নক'বা আৰু, গোটেই জেগাতে গোটেই অসমতে বৰষুণ, তাৰ বাবে বেয়াও লাগি আছে। আৰু যোৱাকালিৰ দিনাখন আমাৰ পুখুৰীৰ মাছ গোটেই পলাই গৈছে, সেই ছাইডৰ পৰা গৈছে, মই দেখুৱাই দিম। মই অকণমান ভিডিঅ' কৰিছিলোঁ মানে, তাৰ বাবে এতিয়া দেখুৱাই দি আছোঁ আপোনালোকক। এয়া চাওক, এয়া ইমানেই পানী হৈছে মানে নক'ব আৰু দেই। তাৰপিছত এইফালে পানী মাছ ওলাই গৈছে মানে, এই মায়ে অথনি জাল পাতি দিছিলে, এই পানী বহুত হৈছিলে মানে, এতিয়া শুকাই শুকাই গৈ আছে কৰিছেতো পানী। তাৰপৰা এইফালে গোটেইখিনি মাছ পলাই গ'ল, কি কৰিম আৰু, এনেকৈতো পানী বাঢ়িলেতো যাবই আৰু, ৰখাবতো নোৱাৰি। এতিয়া এনেকুৱা পানী আগতো ইমান এটা নাই হোৱা, কিন্তু এইবাৰ বেছিকৈহে হৈছে দেই, ইমান পানী ক'ব পৰা নাই। আৰু চুৰটত যোৱা সময়ৰ পৰাই দোকানখন বন্ধ হৈ আছিলে, ভণ্টিয়ে মাজে সময়ে খোলে, কিন্তু হ'লেও বস্তু নাই দোকানত, কি কৰিব নো, মানুহ আহিলেও ঘূৰি যায়। তাকে ময়ো আনিব লাগিব, নহ'লে মাক গালি দি আছে বস্তু কিয় নানো বুলি, তাকে আনিব লাগিব। এতিয়া কি ক'ম, এতিয়া গোটেই পইচাখিনি দোকানৰ খৰচ হয়, এতিয়া মই গালি খাই আছোঁ আৰু ঘৰত, এতিয়া একো নাই এতিয়া। আৰু এইয়া চাওক, আমাৰ বাৰিষা কালত একেবাৰে ঘৰৰ অৱস্থা, মায়ে লিপি ৰাখিছে কিন্তু হ'লেও ধুনীয়াকৈ। তাৰপিছত এইফালে ভণ্টি ধুনীয়াকৈ কি কৰি আছে, মোবাইল টিপি আছ যে এতিয়া, এই মানে মোবাইলটো পোৱাৰ পৰা মানে সদায় পিটিকিয়ে থাকে, দিন ৰাতি 24 ঘণ্টা পিটিকিয়ে থাকে মানে। তাৰপিছত এতিয়া ভাত চব্জি হ'ল নাই, হ'ল, এতিয়া ভাতটো খাই ল'ম পটকৈ, তাৰপিছত আৰু লগ পাই আছোঁ বাৰু আপোনালোকক। ভাত পানী খোৱা হৈ গ'ল বন্ধুসকল, তাৰপিছত আহিলোঁ ৰুমলৈ। এতিয়া বৰষুণ দিয়ে আছে, তাৰমানে বেয়া নহ'ব চাউণ্ডটো যদিও অকণমান খেলি মেলি হৈছে। এতিয়া কথাটো কি হ'ল, এতিয়া আমি চুৰটলৈ আছিলোঁ, চুৰটত আমি আছিলোঁ হ'ল আপোনাৰ 8 দিন মানে হ'ল থকা হ'ল। তাৰপিছত অহা সময়তো ভিডিঅ' নবনালোঁ, তাৰ কাৰণটো হ'ল মোক অহা সময়ত ভালেই লগা নাই মানে, গাটো মানে ভিডিঅ' বনোৱাত কমজোৰি ফিল লাগি আছিলে। তাৰ আহি মেলি মই কেইদিনমান ৰেষ্ট ল'লোঁ মানে, তাৰপিছত এই আজিৰ পৰা আৰম্ভণি কৰিম বুলি ভাবিছোঁ ভিডিঅ' বনোৱাত। তাকো এই বৰষুণ জানেই আপোনালোকে, অসমত কিমান দিনৰ পৰা বৰষুণ চলি আছে, আমি তাত যোৱাৰ পৰা বৰষুণ চলিয়ে আছে। তাকে তাত থাকি আমাৰ মানে ভাল লগা নাছিলে, কাৰণ বৰষুণে বৰষুণ আমাৰ অসমত, তাত আৰু কি ভাল ফূৰ্তি কৰি থাকিম। তাকে এনেকৈ আহিলোঁ, আহি দেখিছোঁ এই আকৌ যোৱাকালি যিহে বৰষুণ দিলে, একো নাই, সোনকালে সকলোখিনি ভাল হওক, আগৰ দৰে হওক, তাকে আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আমিতো ইয়াত ভালে কুশলে আছোঁ, আৰু আমাৰ এই ছাইডে চাওকচোন কিমান ধুনীয়া, কিমান মানে গাঁও ডুবি গৈছে পানীত মানে, সেইবোৰ চাই চাই বেয়া লাগি গৈছে। এতিয়া সহায়ো কৰিব অৱস্থাত নাই, আমি এতিয়া কি কৰোঁনো, এতিয়া আমাৰো একেই পৰিস্থিতি। তাত যিকে নহওক বন্ধুসকল, তো ভাল ভাল ভিডিঅ' এতিয়া পাই থাকিব আপোনালোকে, কাৰণ অকণমান ভাবি চিন্তি ভিডিঅ'বিলাক বনাম বুলি ভাবিছোঁ। তাকে আৰু নতুন এটা ভিডিঅ' লৈ আপোনালোকে বেছি সময় ৰখিব নালাগে, সোনকালে পাব। তেন্তে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বন্ধুসকল, তেন্তে নতুন পুনৰ নতুন এটা ভিডিঅ' লগ পাম, বাই বাই।